গোপালগঞ্জত আৰক্ষীয়ে গুলি চালনা কৰিবলগীয়া হল কৰ্তব্যৰত আৰক্ষীক চুৰিৰে আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল এজন যুৱকে আক্ৰমণকাৰী যুৱকক লক্ষ্য কৰি আৰক্ষীৰ গুলি গুলিবিদ্ধ যুৱকজন বৰ্তমান শিলচৰ মেডিকেল কলেজত ভৰ্তি হৈ আছে আহত যুৱকজনক কুখ্যাত গাড়ী চোৰ আফজাল হুছেইন ওরফে লাল বুলি চিনাক্ত কৰা হৈছে আনোৱাৰ হুছেইন নামৰ আৰক্ষীৰ লোকগৰাকীক চুৰিকাঘাত কৰিছিল আৰু তাৰ পিছতে পলায়নৰ চেষ্টা কৰিছিল আৰু ঠিক তেতিয়া আৰক্ষী উভতি ধৰি গুলি চালনা কৰে এখন চুৰিৰে আনোৱাৰ হুছেইন নামৰ আৰক্ষীৰ লোকগৰাকীক আক্ৰমণ কৰিছিল আৰু এই ঘটনা শিলচৰৰ গোপালগঞ্জত সংঘটিত হৈছে ঘটনা কেন্দ্ৰ কৰি ব্যাপক চাঞ্চল্য এজন গাড়ী চোৰ এজন কুখ্যাত গাড়ী চোৰ আৰক্ষীৰ জালত পৰিছে কিন্তু আৰক্ষীৰ লোক এগৰাকীক চুৰিকাঘাত কৰিলে আৰক্ষী লোকগৰাকীক চুৰিৰে আক্ৰমণ কৰিলে এইজন গভাইত চুৰে শিলচৰ গোপালগঞ্জৰ ঘটনা গোপালগঞ্জত আৰক্ষীৰ গুলীচালনা কৰ্তব্যৰত আৰক্ষীক চুৰিৰে আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল যুৱকজনে আৰু আক্ৰমণকাৰী যুৱকক লক্ষ্য কৰি তেতিয়া আৰক্ষীয়ে গুলী চলাই গুলীবিদ্ধ যুৱকজনক শিলচৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু আহত যুৱকজন এজন কুখ্যাত গাড়ী চোৰ আফজাল হুছেইন ওরফে লাল বুলি জানা গৈছে আনোয়ার হুছেইন নামৰ আৰক্ষীৰ লোকগৰাকীক চুৰিকাঘাত কৰি পলায়নৰ চেষ্টা কৰোতে আৰক্ষীৰ গুলিত গুলিবিদ্ধ এইজন লাল নামৰ ওরফে আফজাল হুছেইন নামৰ গাড়ী চোৰ আমি তো আমাৰ চোখে দেখছি না হ্যাঁ বাট আমি শুনতে পাইছি আইয়া যে এখানে একটা ফায়ারিং হয়েছে এবং দেখতে পাইছি যে পুলিশের তুলিয়া এটা রিকভার করে লিয়া যায় ফার্স্ট অফ অল কথা হইলো আমার যে এটা একটা জনবহুল এরিয়া বা মার্কেট প্লেস পুলিশে যে শুনতে পাইছি যে একটা স্টেপিং করছে স্টেপিং করার সময় পুলিশ এমন কি পুলিশ যেখানে কিনারে আইয়া তারে ফায়ারিং করতে লাগে তারা তারা ধরতে পারলো না এখানে তারে ফায়ারিং করছে ঠিক আছে কোনো ব্যাপার না কিন্তু কথা হলো এখানে আরও পাবলিক আছে বাচ্চারা আছে দোকানদারগুলো আছে দোকানদারের উপরে তো লাগতে পারতো এই জিনিসটা আমি মনে করি যে এটা ভুল হয়েছে